নমস্কার, পর্যবেক্ষণলৈ মই ৰাজদীপ বাইলিং বৰুৱা আপোনালোকক স্বাগতম জনাইছোঁ। আজি যিটো বিষয় আমি আলোচনা কৰিব খুজিছোঁ সেয়া আপোনালোকে নিশ্চয় ইতিমধ্যে গম পাইছে, কিন্তু এই মুহূৰ্তত যিসকলে টেলিভিশ্যনৰ ছুইচ অন কৰিছে তেওঁলোকক আমি জনাব খুজিছোঁ যে এটা স্পৰ্শকাতৰ বিষয় আপোনালোকৰ মাজলৈ আমি চৰ্চাৰ বাবে লৈ আনিছোঁ। এই বিষয়টো আপোনালোকে গম পাইছে যে মোবাইল এডিকশ্যন বা এই মুহূৰ্তত যদি কওঁ এণ্ড্ৰইড মোবাইল আসক্তি, এই বিষয়টোৱে কি পৰ্যায় পাবগৈ পাৰে, আপুনি নিজৰ সন্তানৰ হাতত কেতিয়া তুলি দিব এণ্ড্ৰইড ফোন, প্ৰযুক্তিৰ এই প্ৰতিযোগিতাৰ মাজত আমি নিশ্চয়কৈ নিজৰ সন্তানক উচ্চ শিক্ষাৰে শিক্ষিত হোৱাটো বিচাৰোঁ, প্ৰযুক্তিৰ জ্ঞান তেওঁলোকে লাভ কৰাটো বিচাৰোঁ, কিন্তু তাৰ মাজত বহুতেই আজি প্ৰশ্ন কৰিবলৈ বাধ্য হৈছে, এয়া আমি এণ্ড্ৰইড তুলি দিছোঁ নে চাইনাইড। এই বিষয়টো সন্দৰ্ভত বিতংকৈ আলোচনা কৰাৰ পূৰ্বে আপোনালোকক আমি জনাই থওঁ যে গুৱাহাটীত শেহতীয়াকৈ এগৰাকী কিশোৰে তেখেতে আত্মহননৰ দৰে চৰম পন্থা বাছি লৈছে। কিয় বাছি লৈছে সেই কথা শুনিলে আপুনিও নিশ্চয় ভাবিবলৈ বাধ্য হ'ব, দৰাচলতে এই এণ্ড্ৰইড ফোন বা যিসমূহ গেম ইয়াত উপলব্ধ হয় সেইসমূহ কি ধৰণৰ হ'ব পাৰে, এয়া মাৰাত্মক নেকি, এই প্ৰশ্নও আজি উত্থাপন হৈছে সমান্তৰালভাৱে। এই বিষয়টো সন্দৰ্ভত সবিশেষকৈ আলোচনা কৰিবৰ বাবে কেইবাগৰাকীও বিশিষ্ট ব্যক্তিক আমি আজি আমন্ত্ৰণ জনাইছিলোঁ। বিভিন্ন ক্ষেত্ৰৰ কেইবাগৰাকীও প্ৰতিনিধি আজি আমাৰ মাজত আছে। আমাৰ মাজত আছে নিবন্ধকাৰ ডক্টৰ প্ৰদ্যুম্ন গোস্বামী, মই স্বাগতম জনাইছোঁ আপোনাক। আমাৰ মাজত আছে এগৰাকী মনোবিজ্ঞানী ডক্টৰ নিমি বৰগোহাঁই, মই আপোনাক স্বাগতম জনাইছোঁ। জনপ্ৰিয় অভিনেত্ৰী মুন্মী কলিতা আমাৰ মাজত উপস্থিত আছে, স্বাগতম জনাইছোঁ। আৰু আই টিৰ ক্ষেত্ৰত বা প্ৰযুক্তিৰ ক্ষেত্ৰত জনাবৰ কাৰণে আমাৰ সৈতে আছে আই টি বিশেষজ্ঞ দিগন্ত ডেকা, মই স্বাগতম জনাইছোঁ। আমাৰ মাজত ভুক্তভোগী এগৰাকী পিতৃ আছে, যিগৰাকী পিতৃয়ে যোৱা 7 তাৰিখে নিজৰ সন্তানক হেৰুৱাইছে, নয়ন মজুমদাৰ, মই আপোনাকো স্বাগতম জনাইছোঁ আৰু আপোনাৰ দুখৰ সমভাগী হৈছোঁ আমি। আমাৰ মাজত উপস্থিত আছে কটন ছাত্ৰ একতা সভাৰ সহকাৰী সম্পাদিকা মধুস্মিতা দাস, মই আপোনাকো স্বাগতম জনাইছোঁ। আৰু একে সময়তে নগাঁৱৰ পৰা আমাৰ সৈতে সংযুক্ত হৈছে ৰামানুজন একাডেমীৰ অধ্যক্ষ দিলীপ বৰা ডাঙৰীয়া, মই আপোনাকো স্বাগতম জনাইছোঁ। মই আৰম্ভ কৰিব খুজিছোঁ ভুক্তভোগী পিতৃগৰাকীৰ কথাৰে। আপোনালোকক আমি জনাব খুজিছোঁ যোৱা 7 জুনত এইখন গুৱাহাটীৰে কালাপাহাৰত এগৰাকী ছাত্ৰই এই মোবাইল মাতৃয়ে তেখেতৰ পৰা কাঢ়ি লোৱাৰ বাবে বা মোবাইল তেওঁ ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত প্ৰশ্ন উত্থাপন কৰাৰ বাবেই তেখেতে নিশাৰ ভাগলৈ বোধহয় এই ঘটনাটো ৰাতিপুৱাৰ ভাগত এই ঘটনাটো তেওঁ সংঘটিত কৰিছিল। পাবজি নামৰ এবিধ গেমৰ কথা আপোনালোকে নিশ্চয় জানে, এই পাবজি আসক্ত আছিল সেইগৰাকী কিশোৰ আৰু তাৰপিছতেই এই ঘটনা সংঘটিত হৈছে। পুনৰবাৰ এই মুহূৰ্তত তেখেতলোকৰ দুখৰ সমভাগী হৈ মই নয়ন মজুমদাৰ আপোনাৰ কাষলৈ আহিব খুজিছোঁ, কি হৈছিল দৰাচলতে? একচুৱেলি মই আপোনাৰ গুৱাহাটীৰ বাহিৰত আছিলোঁ, মই ছেলছ প্ৰফেশ্যনেল হয়, মই ডিমাপুৰ আছিলোঁ। যোৱা 5-6 তাৰিখে মই আপোনাৰ ডিমাপুৰ গৈছিলোঁ, 7 তাৰিখে আপোনাৰ ৰাতিপুৱা ঘটনাটো হৈছে। আপোনাৰ 6টা বজাত আপোনাৰ তেখেতৰ স্কুল টাইম হয়, 7টা বজাত বাছ আহে, তো 6টা বজাত মোৰ ল'ৰাই আপোনাৰ ডেইলি স্কুলৰ মানে স্কুলত যোৱাৰ কাৰণে আপোনাৰ উঠি যায়। তাৰপিছত আপোনাৰ সেইদিনাখন কি হ'ল, তাৰ আগদিনাখন ৰাতি আপোনাৰ এটালৈকে পাবজি গেম খেলে, খেলাৰ পিছত কোনোবা এটা ষ্টেজ যোৱাৰ পিছত আৰু কমপ্লিট কৰিব নোৱাৰিলে সিহঁতে, সিহঁতৰ এটা গ্ৰুপ এটা থাকে, সিহঁতৰ মাজত ডিছকাশ্যন হয় যে নেক্সট ডে আকৌ 12টা বজাত ষ্টাৰ্ট কৰিব, এনেকুৱা কিবা এটা ডিছকাশ্যন হৈছে আৰু। তো আপোনাৰ নেক্সট ডে আপোনাৰ 6টা বজাত আপোনাৰ মোৰ ৱাইফে সাৰ পোৱাৰ পিছত তেখেতক ক'লে যে স্কুলত যাবনে নাই, কি উঠা নাই কি এতিয়ালৈকে, তো ই ক'লে যে আজি স্কুল নাই, আজি হেৰি আপোনাৰ কি কয় এইটো কিবা বন্ধ আছে, কিবা বন্ধ হয় মানে এনেকুৱা কিবা এটা মানে কিবা এটা কৈছে আৰু। তাৰপিছত নেক্সট টাইম আপোনাৰ 1 ঘণ্টাৰ পিছত তার ক্লাস টিচারের ফোন আইলে, সপ্তশ্রী আজি কি অহা নাই, তেতিয়া মোর ওয়াইফর মানে মাথাটা গরম হয়ে গেল, কইছে কি হল, তো স্কুল যাওয়া নাই, তোর টিচারে কই আছে MCQ টেস্ট আছে, কয় না মোর পেটটো বেয়া আছে মই আজি না যাও। তারপর মোর ওয়াইফর মাথাটো গরম হওয়ার পিছত ওয়াইফে গালি চালি পারিলে আর, তারপর মোকো ফোন করলে তার আগতে। তাৰপিছত 10:30-10:40 মানত মোৰ ৱাইফে বজাৰত ওলাই গ'ল আৰু মোৰ সৰু ল'ৰাটোৰ স্কুলতে গৈছিলে, তাতে মোটামুটি আপোনাৰ 2 ঘণ্টামান সময় স্পেণ্ড হ'ল আৰু এই 2 ঘণ্টাৰ সময়তে এই কামটো কৰিলে। মাতৃয়ে গম পাইছিল পাবজি নিশালৈকে খেলাটো? ইমান চিৰিয়াছলি মই গম পাওঁ, বাট ইমান চিৰিয়াছলি লোৱা নাছিলোঁ, মানে মোবাইলত গেম খেলে আৰু। আপুনি কিমান বয়সত দিছিল মোবাইল এণ্ড্ৰইড ফোন, কেতিয়াৰ পৰা সি অপাৰেট কৰিব? লাষ্ট ধৰক 3 মাহ 3 মান্থছ
মার্চত আপনার ক্লাস নাইন লোলিয়াতো তো ডিসেম্বরত সিহতে একটা এক্সকার্সনত গেছিল ফেব্রুয়ারি মানত গেছি ধরক মানে তার টিউশন থাকে তার কারণে দিছিল নাই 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 আপনার মানে জাস্ট কমিউনিকেশনের কারণে তার টিউশন রাখা হয়েছিল ঠিক আছে অ্যান্ড্রয়েড ফোন আছে অ্যান্ড্রয়েড ফোন অ্যাকচুয়ালি তার কারণে কিনা নহয় পুরনি একটা অ্যান্ড্রয়েড ফোন আসলে মোর মানে পুরনি খন মই ওয়াইফক দিলো আর যোনটো মোর ওয়াইফটো আসলে তা ই লই ললে আর তাক দিছো আর মানে জাস্ট কমিউনিকেশনের কারণে কিতেবা তার ব্রাউজিং হিস্ট্রি ব্ল্যাক সাইসেল কি কি ব্রাউজ করে তা সাইসু বাট আপত্তিজনক একো নাই একো নাই একো নাই পাবজি খেলে একো নাই একো নাই পাবজির বাহির আর কিবা খেলিছিল পাবজির ভাই এপার্ট ফ্রম দ্যাট হি ওয়াজ আ গুড ফুটবলার হি ওয়াজ সিলেক্টেড ফর সেন্ট্রাল ই মণিপুর যাওয়ার কথা আছে আপনার নেক্সট মাসের 15 তারিখত আপনার এই সিবিএসই ক্লাস্টার থাকে এইটো কারণে যাওয়ার কথা আছে তারপর আগতে আপনার গুয়াহাটি টাউন ক্লাবত খেলেছিল ওয়ান ইয়ার তারপর রেলওয়েত খেলিছে মানে এতিয়া আপনি গুয়াহাটি রেলওয়েত আপনার মালিগাঁও রেলওয়েত আপনার কোচিং করে আসলে মাতৃয়ে পাবজি সংক্রান্ত গালি পাৰিছিল মোবাইল মানে পাবজি সম্পর্কিত নহয় আপনার মোবাইল ইউজ করার ক্ষেত্রে মোবাইল ইউজ করলে মোবাইল সাবি এনেকা ধরনের কথা রাতে লগে মোবাইল গেম খেলি আছো আকো ইমান রাতে লগে মানে গেম খেলিবি তারপর আকো উপনি স্কুল হবো স্কুল না যাবি আকো গেম খেলার কারণে তো স্কুলত না যাবি এনেকো আর ভয়ঙ্কর একটা ঘটনা মই এই ঘটনাটো আসলে কি ধরনের আমার মাজত আছে এগৰাকী মনোবিজ্ঞানী আছে নিমি বৰগোহাঁই ডাঙৰীয়া মই এই যেটো ঘটনাটোক আপুনি কেনে ধরনের ব্যাখ্যা করব খোঁজে প্রথমতে তেখেতে যেটো কথা কৈছে যে লড়াটুক মানে মানে যিকোনো ক্ষেত্রতে মানে গেমস খেলার কারণে যেতিয়া মানে মোবাইল ফোনটো দিছিলে বা মনিটরিং মানে যেটো তেওঁলোকে মনিটরিং আপুনি খুদিছিলে তেখেতে কোয়েশ্চনটো কি কৰিছিলে তেওঁলোকে বিশেষ একো পোৱা নাছিলে কিন্তু ইয়াৰ আগতে প্রথম আহে আসলতে লড়াছলিক মোবাইল ফোনেই দিয়ক বা যিকোনো ফোন হেৰি দিলে গ্যাজেট দিলে মানে প্রথম কথাটো মনিটরের লগে লগে আপনার লিমিট সেটিং এন্ড টাইম ম্যানেজমেন্ট লিমিট সেটিং তাৰমানে ধৰক আপুনি টিভিটো চাব দিলে মই এঘণ্টা টিভিটো চাব দিম তাৰপিছত কিন্তু মই এঘণ্টা অফ কৰি মানে তাৰপিছত কিন্তু মই তোমাক মানে টিভিটো চাবলৈ নিদিওঁ তাৰমানে সেই বস্তুটো প্ৰথমৰ পৰাই আচলতে ল'ৰা ছোৱালীক শিকাব লাগে লিমিট ছেটিংটো এতিয়া ধৰক এণ্ড্ৰইড ফোনটোতো চব ল'ৰা ছোৱালীকে আছে সিহঁতৰ স্কুলত কম্পিটিশ্যনো হয় তোৰ আছে মোৰ নাই তোৰ মানে আহি পেলাই ঘৰত ক'ব যে অমুকৰ আছে যে মোৰ কিয় নাই এইটো এটা ধৰক আপোনাৰ যিটো জেনেৰেশ্যনৰ কাৰণে যিটো মানে বস্তুটো এইটো জেনেৰেশ্যন প্ৰব্লেম আচলতে কিন্তু এতিয়া নিদিয়াকৈতো পিতৃ মাতৃয়ে থাক নোৱাৰে প্ৰথম কথা লিমিট ছেটিংটো তেওঁ সি যেতিয়া মাকে সি যেতিয়া ঘটনাটো কৰিলে তাৰ মাকে হয়তো ৰাতিপুৱা সময়ত যেতিয়া গালি পাৰিছে যে তই মানে মোবাইল খেলি থাকিবি স্কুললৈ নাযাওঁ ক্লাছ নকৰ এনেকুৱা ধৰণৰ যিখিনি সাধাৰণতে মানে অভিভাৱক হৈ পেলাই যিখিনি গালি পাৰিছিলে হয়তো তেওঁ আগতেই মানে আচলতে সেই বস্তুটো মনিটৰ কৰিব লাগিছিলে যে কিমান ৰাতি কিমান সময় চাই আছে কি কৰি আছে তাৰমানে যিটো ধৰক এনেকুৱা ধৰণৰ কেছ মোৰ তাতে বহুত আহে এটা সদায় মই কওঁ যে এক ঘণ্টা দিব তাৰপিছত মোবাইল ফোনটো আপুনি লৈ আহিব আপোনাৰ ওচৰত সেই মনিটৰিং বস্তুটো মনিটৰিং আৰু লিমিট ছেটিংটো মাষ্ট আচলতে সেইটোৰ কাৰণে মোৰ লাগিছে অকণমান সেইখিনিতে আপোনালোকৰ হয়তো অকণমান সেইখিনিতে অলপ ভুল হৈ গ'ল চাগে যে যিটো লিমিট তাক ছেট কৰি দিয়া নাছিলে যে কিমানখিনি কাৰণ প্ৰত্যেকটো আজিকালি আপুনি থাকিলেও ৰাতি এটা বজালৈকে পাবজি খেলে সদায় নহয় মোবাইলৰ আপোনাৰ এডিকশ্যনটো তাৰ আহিছে লাষ্ট ডেৰমাহ লাষ্ট এপ্ৰিলৰ পৰা ক্ৰমাত বাঢ়িছে মানে ক্ৰমাত বাঢ়িছে এই যেতিয়া এডিকশ্যনটো বাঢ়িছে তেতিয়া ফুটবল খেলিবলৈ সময় উলিয়াই হ্যাঁ ঠিক আছে ফুটবল খেলিবলৈ হলে পুৱাৰ ভাগতে যাব লাগে পুৱাৰ ভাগতে নহয় তাৰ আপোনাৰ স্কুলৰ পিছত আছে আফটাৰ স্কুল আছিল গতিকে এইটো বিশেষ প্ৰভাৱ পেলোৱা নাছিল পুৱাৰ ভাগতে স্কুল থাকে না পঢ়াৰ সময়খিনিত পঢ়াৰ সময়খিনিও তেনেধৰণে পাবজি খেলিয়ে কটাইছিল নেকি নাই নাই কিন্তু পাবজি খেলত আসলে কি হয় তাহাঁতৰ মানে মই যিমানখিনি জানো তাৰমানে সিহঁতৰ সেইটো যিটো এটা পাৰ্চনেলিটি বুলি কওঁ ব্যক্তিত্ব সেই ব্যক্তিত্বটো আসলে তাহাঁতি মানে এটাৰ পিছত এটা গেম খেলি খেলি গৈ থাকেতো তাহাঁতৰ কিছুমান স্কোৰিং ছিষ্টেম থাকে সেইটোৰ কাৰণে সিহঁতৰ আপুনি যিটো কথা কৈছে যে পিছদিনাখন তাৰ কিবা এটা নতুন গেম এটা খেলিব বুলি ভাবিছিলে কিন্তু সেইটো কাৰণে সি স্কুল নগ'ল কাৰণে এইটো অলপ যিহেতু এটা যিটো এটা মনৰ এটা যিটো আমি কিক পোৱা বুলি কওঁ ন যিটো এটা মনৰ আনন্দ পায় সেই বস্তুটো আচলতে সিহঁতি এটাৰ পিছত এটা গেম খেলি খেলি এটা আসক্ত হৈ যায় মানে এডিকশ্যনৰ নিচিনা হৈ যায় আপোনাৰ ল'ৰাজনে প্ৰবেবলি সেই গেমটো নতুন এটা গেম খেলিবলৈ কাৰণে সি স্কুললৈ নগৈছিলে সেইটো কাৰণে নগৈছিলে আৰু মাতৃ শাসনটো থাকিবই মই ডক্টৰ প্ৰদ্যুম্ন গোস্বামী আপোনাৰ কাষলৈ আহিব খুজিছোঁ এনেধৰণৰ বহু দিশ আপোনালোকে মন কৰে মোৰ সৈতে যিহেতু বা আমাৰ সৈতে যিহেতু দিলীপ বৰা ডাঙৰীয়া তেওঁ পোনছাতেই তেখেতে ৰামানুজনত তেখেতে এটা ব্যৱস্থা কৰি থৈছে যে কোনো কাৰণতেই
ছাত্ৰ ছাত্ৰীয়ে মোবাইল তাত ব্যৱহাৰ কৰিব নোৱাৰিব আৰু বহুতেই কয় যে এণ্ড্ৰইড তুলি দিয়া মানে চাইনাইড তুলি দিয়াৰ নিচিনাই হয় মই আপোনাৰ কাষলৈ আহিব খুজিছোঁ এই ক্ষেত্ৰত আপুনিও এগৰাকী এটা প্ৰতিষ্ঠানৰ এগৰাকী যিহেতু আপুনি এগৰাকী প্ৰবক্তা সেই হিচাপত আপোনালোকে এই দিশটো কেনেধৰণে মনিটৰ কৰে চাওক যিটো কথা আজি আপুনি উলিয়াইছে বা আলোচনা কৰিছে এইটো কিন্তু এটা সাংঘাতিক সমস্যা বৰ্তমান সময়ৰ ভিতৰত যদি কয় যিমানবিলাক টক শ্ব বিভিন্ন বিষয় লৈ হৈ আছে আজিৰ বিষয়টোৰ গুৰুত্ব অত্যন্ত বেছি আজিকালি বিষয়টো মই সামগ্ৰিকভাৱে কেইটামান কথা ক'ম দেই প্ৰথমতে আমাৰ আজিকালি সমাজত প্ৰচলিত এটা কথা হৈছে যে সময়ৰ অভাৱ পিতৃ মাতৃ সময়ৰ অভাৱ ছাত্ৰ ছাত্ৰী সময়ৰ অভাৱ সকলোৰে সময়ৰ অভাৱ কিন্তু মোক যদি আপুনি ব্যক্তিগত হিচাপে সোধে যে সময়ৰ আজোহাতটো সঁচাকৈ হাস্যকৰ সময়ৰ আজোহাতটো যে মই দেখাওঁ এইটো সঁচাকৈ হাস্যকৰ ৰাতিপুৱা 8টা বা 9টা বজাৰ পৰা অফিচটো হওক ৰাতি 6টালৈকে হওক আপুনি গোটেই ৰাতি অফিচ নকৰে যেতিয়া সময়ৰ আজোহাতটো দেখাই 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 আমি সামাজিক ব্যৱস্থাটোৰ পৰা লাহে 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 অসামাজিক বা এটা পৰিয়ালৰ মাজত এটা বন্ধ ৰুম দুটাৰ মাজলৈ সোমাই সোমাই গৈ আছো মাক দেউতাকে অফিচৰ পৰা আহি দুটা মোবাইল তুলি লয় বাচ্চাই কি কৰিব তেওঁলোকে যিখিনি সময় পায় দেউতাকে এফালে এটা মোবাইল তুলি লয় মাকে এফালে এটা মোবাইল তুলি লয় বাচ্চাটোৱে মাজত থাকি পেলাই সি কি কৰিব আৰু এটা কথা মই সদায় কওঁ যে আপুনি দুবছৰ তিনি বছৰ বয়সত যেতিয়া চকলেটৰ বিদ্ৰোহটো দমন কৰিব পাৰিব 18 বছৰ 15 বছৰ বয়সত বাইকৰ বিদ্ৰোহটো দমন কৰিব পাৰিব আমাৰ আজিকালি পিতৃ মাতৃবিলাকৰ এটা কথা হৈছে যে আপুনি চাব মোৰ মই যিখন কলেজত কৰিব আগতে কৰিছিলোঁ বছৰ 3-4টা ষ্টুডেণ্টৰ কাৰণে আমি কণ্ডলেঞ্চ পাতিবলগীয়া হয় কাৰণটো কি বাইক এক্সিডেণ্টত দুখ যেতিয়া আমি পিতৃ মাতৃৰ লগত যোগাযোগ কৰোঁ কথা পাতোঁ তেতিয়া তেওঁলোকৰ পিতৃ মাতৃ এটাই অভিযোগ কোনো কাৰণতেই নুশুনে আমাক থাকিব নোৱাৰা কৰি দিছে আমি কি কৰিম তুমি 3 বছৰ বয়সত যদি সেই বাচ্চাটোক চকলেট খোজা বিদ্ৰোহটো দমন কৰিব পাৰিলাহেঁতেন সেই বিদ্ৰোহটো আহি আহি 18 বছৰ বয়সত বাইকৰ বিদ্ৰোহলৈ পৰ্যৱসিত নহ'লহেঁতেন আমি ডাঙৰ হৈ অহা নাই নেকি আমিতো এটা বেলেগ জেনেৰেশ্যনৰ নহয় এইটো জেনেৰেশ্যনৰ 2-3টা ষ্টেপৰ আগৰ মানুহ আমি এই গেমবিলাক যেতিয়া কম্পিউটাৰত ওলাইছিল আমিও খেলিছিলোঁ আজি সিহঁতৰ কাৰণে পাবজিটো যেনেকুৱা মোৰ কাৰণে সেই সময়ত সেই গেমটো তেনেকুৱা আছিল সেইটো কিন্তু সমস্যাটো কি হৈছে মই গেমটো খেলি দৰ্জাখন খুলি যেতিয়া বাহিৰলৈ ওলাই গৈছিলোঁ মই মোৰ খুৰাক পাইছিলোঁ পেহীক পাইছিলোঁ দেউতাক পাইছিলোঁ আইতাক পাইছিলোঁ ককা আইতাক পাইছিলোঁ গতিকে গেমটো খুলি দৰ্জাখন খুলি ৰুমটোৰ পৰা ওলাই যোৱাৰ লগে লগে মই এখন বেলেগ জগত পাইছিলোঁ আজিৰ বাচ্চাটোৱে গেমটো খুলি দৰ্জাখন ওলাই যোৱাৰ লগে লগে কোনো নাথাকা এটা ৰুম পায় যদি মাক দেউতাক আছে নিজৰ নিজৰ কামত ব্যস্ত হৈ আছে তাৰ কাৰণে সেইখনেই সমাজ আজি পাবজিত বাইদেউ যিটো কথা ক'লে তাৰ মেণ্টেলিটিটো চেটআপ হৈ গৈ থাকে মেণ্টেলিটিটো যেতিয়া চেটআপ হৈ গৈ থাকিব সি এখন সমাজৰ মাজত সোমাই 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 গৈ থাকে গতিকে তাৰ কাৰণে সেইখন সমাজ আজি যিমানেই ফেমিলিবিলাক নিউক্লিয়াৰ হৈ গৈছে মই আপোনাক এটা সাধাৰণ এক্সাম্পল দিওঁ মাক দেউতাকক ঘৰৰ পৰা উলিয়াই দিয়ে নতুন গাড়ী এখন কিনিলে কয় আৱাৰ নিউ ফেমিলি মেম্বাৰ মাক দেউতাকক কিন্তু ঘৰৰ পৰা উলিয়াই দিব উলিয়াই দি পেলাই ফেচবুকত নতুন গাড়ী এখন কিনি পেলাই আপডেট দিব মাই নিউ ফেমিলি মেম্বাৰ গাড়ী এখন তোমাৰ ফেমিলি মেম্বাৰ কেনেকে হ'ব পাৰে বুজি গতিকে চেণ্টিমেণ্ট বা মেণ্টেলিটি মানুহৰ এই মানসিকতাটোৰ পৰিৱৰ্তন যেতিয়ালৈকে নহ'ব এইবিলাক সমস্যা ভয়ংকৰৰ পৰা ভয়ংকৰ আগবাঢ়ি আগবাঢ়ি গৈ থাকিব আৰু এটা খুব দৰকাৰী কথা ছ'চিয়েল এটাচমেণ্ট আমাৰ ঘৰৰ সন্মুখত যদি গাড়ী এখন এক্সিডেণ্ট হয় মা দেউতাই ক'ব যা দৌৰ মাৰ মানুহজনক কিবা হেল্প কৰিব লাগে আজি যদি গাড়ী এখন এক্সিডেণ্ট হৈ পেলাই কাষত মানুহ এটা পৰি থাকে ৰাস্তাইদি আপুনি পাৰ হৈ আহিছে খিৰিকী দি এনেকৈ চাই চাই পাৰ হৈ গুচি আহে কোনো মানুহৰ এইটো মেণ্টেলিটিও নাই যে নিজৰ গাড়ীখন ৰখাই পেলাই চাওঁচোন কি হৈছে এনেকুৱা ধৰণৰ মেণ্টেলিটিবিলাক মানুহৰ মাজত কিন্তু নোহোৱা হৈ গৈছে সাংঘাতিক বেছি মেকানিকেল হৈ যাবলৈ লৈছে মানুহে ইজনৰ সিজনৰ প্ৰতি আজি সি ছুইচাইড কৰিবলৈ পালে কিয় তাৰ দেউতাকৰ প্ৰতি মৰম নাছিল তাৰ মাকৰ প্ৰতি মৰম নাছিল তাৰ ফেমিলি ককাক আইতাক পেহাক পেহীয়েকৰ প্ৰতি মৰম নাছিল তাৰ পাবজিৰ প্ৰতি ইমান মৰমটো আকৃষ্টতাটো তাৰ বাঢ়িবলৈ পালে কিয় ডেফিনেটলি ফেমিলিৰ বাকীবিলাক মৰমতকৈ সি পাবজিত বেছি মৰম পাইছে নিশ্চয় মই পুনৰ কৈছোঁ যে আজি পিতৃ আছে আপোনাৰ কাৰণে যথেষ্ট দুখদায়ক এইটো সময় আমি তথাপিও আলোচনা এইকাৰণেই কৰিছোঁ যে আপুনি এই ধৰণৰ ঘটনা প্ৰবাহৰ বলি হোৱা আপুনি শেষ পিতৃজন যাতে হয় আপুনি এই আপোনাৰ যিটো বাৰ্তা এইটো ৰাইজৰ মাজলৈ যোৱাটো আজি অতিকে প্ৰয়োজনীয় আমি এই মুহূৰ্তত এই বিষয়টো সন্দৰ্ভত যিহেতু আলোচনা কৰি আছোঁ তাৰ মাজতে এটা সৰু কথা মনত পৰিছে মাত্ৰ দুদিন পূৰ্বে দুজন বন্ধুৰ সৈতে আমি বহি আছোঁ বন্ধুৰ সৈতে বহি থকা সময়ত তাত প্ৰেমিক প্ৰেমিকা তেওঁলোক বহি আছে চাহ খাবলৈ তেওঁলোকো আছে মোৰ বন্ধুজনে হঠাৎ কৈছে যে এই দুগৰাকী প্ৰেমিক প্ৰেমিকা আমিও প্ৰেম কৰিছোঁ আমিও কথা বতৰা পাতিছোঁ কিন্তু তেওঁলোকৰ ব্যস্ততা ক'ত চাওক হয় তেতিয়া মই মন কৰিছোঁ দুয়োগৰাকীয়ে অৰ্ডাৰ দিয়াৰ পিছত
নিজৰ নিজৰ মোবাইলক লৈ তেওঁলোক দুয়ো ব্যস্ত। গতিকে এই ধৰণৰ এখন ভাৰ্চুৱেল জগতত আমি বসবাস কৰি আছোঁ আৰু ই কিমান বিপদজনক হ'ব পাৰে, আজিৰ এই চিন্তা এই প্ৰসংগ বহুতে হাস্যকৰ বুলি ভাবিব পাৰে, বহুত পাতল এটা বিষয় বুলি ভাবিব পাৰে, কিন্তু যথেষ্ট যে স্পৰ্শকাতৰ তাত কোনো সন্দেহ নাই। পৰ্যবেক্ষণত যিটো বিষয় সন্দৰ্ভত আলোচনা কৰি আছোঁ আপোনালোকে ইতিমধ্যে গম পাইছে কিমান এটা স্পৰ্শকাতৰ হৈ গৈ আছে এই বিষয়টো, সেয়া হৈছে এণ্ড্ৰইড ফোন আসক্তি। পঢ়াৰ সময়ত আমাক কেতিয়াবা প্ৰয়োজন হয় এনে এণ্ড্ৰইড ফোন, কিন্তু দৰাচলতে আমি ইয়াত যিমান সময় অতিবাহিত কৰোঁ সেয়া যুগুত হৈছেনে? এই মুহূৰ্তত আমি পোনে পোনে নগাঁৱলৈ যাব খুজিছোঁ আৰু নগাঁৱত উপস্থিত আছে যিহেতু ৰামানুজন একাডেমীৰ অধ্যক্ষ দিলীপ বৰা ডাঙৰীয়া। মই আপোনাক স্বাগতম জনাইছোঁ আৰু বিষয়টোৰ যি আপুনি গম্ভীৰতা বুজি পাইছে যে কেনেধৰণৰ এটা বিষয় হৈ পৰিছে। আপুনি যিহেতু মোবাইল ফোন এক প্ৰকাৰ নিষিদ্ধ কৰিয়ে ৰাখিছে, আপুনি যিধৰণে কয় যে মোবাইল ফোন হাতত তুলি নিদিব, ল'ৰা ছোৱালীৰ ৰিজাল্ট স্বতঃস্ফূৰ্তভাৱেই ভাল হ'ব, এই বিষয়টো সন্দৰ্ভত আপুনি অকণমান যদি আলোকপাত কৰে। হয় হয়, মানে মই আচলতে মোবাইল ফোনৰ কথাটো ক্ষেত্ৰত মই অলপমান বাধা আৰোপ কৰাৰ কাৰণটো হৈছে প্ৰত্যেকটো কথাৰে এটা বয়সৰ লগত নিৰ্ভৰ কৰে। যেনেকৈ 18 বছৰ বয়স নোহোৱালৈকে মানুহে যেনে প্ৰকৃততে সুস্থভাৱে চিন্তা কৰিব নোৱাৰে, যাৰ কাৰণে ভোটাধিকাৰ দিয়া নাই, ঠিক তেনেকৈ বাইক বা অন্য মটৰগাড়ী চলাবৰ কাৰণে চৰকাৰে অনুজ্ঞাপত্ৰ দিয়া নাই, তাৰমানে 18 বছৰমান বয়সলৈকে ছাত্ৰ ছাত্ৰীৰ মগজুটো ইমান বেছি পুৰঠ নহয় যে সিহঁতে মোবাইলত যিখিনি সুবিধা পায় তাৰ লগে লগে গোটেই অসততাৰ পৃথিৱীখনো থাকে। এতিয়া মই এইটো বয়সতো মই বুকুত হাত দি ক'ব নোৱাৰোঁ যে এটা বেয়া কিবা দেখিছোঁ মই নাচাম, সেইটো কথা মই ক'ব নোৱাৰোঁ, বেলেগৰ কথা মই নাজানো। গতিকে মই ঠিক তেনেকৈ কৈছোঁ যে মোৰ ছাত্ৰ ছাত্ৰীসকল যিহেতু 18 বছৰ তলৰ, গতিকে সেই ছাত্ৰ ছাত্ৰীসকলে মোবাইল ব্যৱহাৰ কৰি যিমান উপকৃত হ'ব তাতকৈ কিতাপ অধ্যয়নৰ দ্বাৰা তাতকৈ বেছি উপকৃত হ'ব বুলি মোৰ বিশ্বাস, আৰু সেইমতে মই কাম কৰি আহিছোঁ। এতিয়া মোবাইলৰ বহুত প্ৰয়োজনীয়তা আছে এইটো মই স্বীকাৰ কৰোঁ, কিন্তু সেই লগে লগে এই পদুম্য গোস্বামীয়ে যিটো কথা কৈছে বা বাইদেউয়ে যিটো কথা কৈছে, মানসিকতাৰ যিটো পৰিৱৰ্তন হৈ গৈছে, সেই মানসিকতাৰ পৰিৱৰ্তনটো কিন্তু যদি এনেভাৱে গৈ থাকে এদিন সমাজখন কেনে বিশৃংখলতাৰে হৈ পৰিব সেইটো ভগৱান জানে। গতিকে আমি মোবাইল ব্যৱহাৰটো মানে মই বিশেষকৈ এই সৰু ল'ৰা ছোৱালীকো মই নিবিচাৰোঁ, কাৰণ যাৰ কাৰণে স্বাস্থ্যৰ ক্ষেত্ৰত অতি ক্ষতিকাৰক, আৰু সময় বিশেষকৈ সময় চাব, এই সময় মোবাইলটো লৈ বহি আছে আৰু ঘণ্টা ঘণ্টা সময় পাৰ কৰি আছে, ক'বই নোৱাৰে যে কিমান সময় পাৰ হৈ গ'ল। তাৰ লগে লগে চাবচোন আপোনাৰ ঘৰলৈ এজন জ্যেষ্ঠ ব্যক্তি আহিছে, সেই ব্যক্তিজন অহা তেওঁৰ ঘৰত মোবাইলটো লৈ তৰমুখ কৰি বহি আছে, কিন্তু সেই শ্ৰেষ্ঠ ব্যক্তিজন যে আহিছে তেওঁক এটা ভালকৈ আচৰণ কৰিব লাগে, তেনে আচৰণবিলাকো কিন্তু কমি গৈছে। বিয়া ঘৰত চাব আপুনি দুজন ব্যক্তিৰ লগত মনোভাৱ বিনিময় কৰিব, সন্তানে কিন্তু সেই চুকত বহি গৈ মোবাইলটো চাই আছে, তেওঁ সামাজিকভাৱে যিটো চলা ফুৰা কৰিবলগীয়া যিটো নিয়ম সেইখিনিয়ে নিশিকে, যাৰ কাৰণে এতিয়া চুইচাইড কৰিব, কিয় নকৰিব চুইচাইড? গতিকে এই কথাবোৰ সামাজিকভাৱে যৌথ পৰিয়াল যেনে কৈছে নিউক্লিয়াৰ ফেমিলি আহি গ'ল, যৌথ পৰিয়াল যেনেকৈ আমাৰ যিটো কনচেপ্ট আছিলে সামাজিকভাৱে চলা মেলা কৰিব পৰা যিটো ৰীতি নীতিবিলাক আমি যেনেকৈ আগতে ঘৰতে শিকিছিলোঁ, জ্যেষ্ঠজনক সন্মান কৰিবলৈ আমি ঘৰত শিকিছিলোঁ, আজিকালি মানে এনেকুৱা কিছুমান কম্পিটিশ্যন হৈ গৈছে যে এই যে প্ৰদ্যুম্ন গোস্বামী ক'লে গাড়ী এখনৰ কথা, অথচ মাক দেউতাকজন আমি পৰিয়াল বুলি ক'লে নিজৰ মিছেছক বুজি পাওঁ, সন্তানক বুজি পাওঁ, আৰু বেলেগ মানুহ ককা আইতা খুৰা খুৰী পেহা পেহী এইবোৰ পৰিয়ালৰ পৰা ওলাই গ'ল। গতিকে এই কথাবোৰ আহিছে যে এই মোবাইলৰ নিচিনা সৰু বস্তুবিলাকেও কিন্তু ইয়াত প্ৰভাৱ পেলাইছে। মই আহিম আপোনাৰ কাষলৈ আহিম, এইখিনি কথাৰ বাবে মই ধন্যবাদ জনাইছোঁ, আপুনি আমাৰ সৈতে সংযুক্ত হৈ থাকক, আমি কথা পাতিম। এই মুহূৰ্তত যিহেতু মুন্মি আমাৰ সৈতে আছে, তেখেত আহিছে অভিনয় জগতৰ পৰা, গতিকে আজিৰ যিটো ঘটনা বা যিটো আমি ধাৰা দেখিছোঁ, যিটো ট্ৰেণ্ড দেখিছোঁ যে কিশোৰ কিশোৰীৰ মাজত যিটো আসক্তি, মোবাইল আসক্তি যিটো বৃদ্ধি পাইছে, সকলো ক্ষেত্ৰতে কিন্তু প্ৰভাৱান্বিত কৰিছে। আপোনালোকে শ্বুটিঙত থকাৰ সময়তো যিখিনি সময় আপোনালোকে এটা চৰিত্ৰত সোমাবলৈ আপ্ৰাণ চেষ্টা কৰি থাকে, সেই সময়তো আপোনালোকে নিশ্চয় সেই চৰিত্ৰটোৰ বিষয়ে জানিবলৈ আপোনালোক ব্যস্ত হৈ পৰে, তাত লাগি থাকে। কিন্তু তেনে সময়তো বিভিন্নজনৰ আপোনালোকৰ নেক্সট যিটো জেনেৰেশ্যন আহি আছে আপোনালোকৰ ওচৰে পাঁজৰে যিসকল, তেওঁলোকৰ মাজতো একেধৰণৰ আসক্তি, একেধৰণৰ ব্যস্ততা চাগে।
প্ৰথমে মই নিউজ 18ৰ মঞ্চৰ পৰাই মই যিজন মোৰ ভাইটি বুলিয়ে কৈছোঁ আজি আমাৰ মাজৰ পৰা হেৰাই গ'ল মই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু লগতে প্ৰীতি আমাৰ লগত আছে তেওঁৰ দুখত সহভাগী হৈছোঁ আচলতে সঁচা কথা ক'বলৈ গ'লে এইটো মানে এডিক্টেড টাইপ হৈ গৈছে এণ্ড্ৰইড মোবাইলটো আৰু সেইটো আমাৰ জ্যেষ্ঠসকলে কোৱাৰ দৰে বস্তুটো মানে এটা সময় মানে মানে অভিভাৱক অভিভাৱকসকলে সেইটো চাব লাগিব আৰু আজিকালি মানে কি হয় চব ব্যস্ততাৰ মাজত পাৰ কৰা যায় মই ভাবোঁ যে ল'ৰা ছোৱালীৰ লগত সদায় ফ্ৰী হ'ব লাগে কিছুমানে ধৰক এইটো নকৰিবা সেইটো নকৰিবা বেছি বাধাও দিব নালাগে চব বস্তুৱে দিব লাগে আৰু সদায় ল'ৰা ছোৱালীক মই এটা বস্তুৱে জানো অভাৱটো অনুভৱ কৰিবলৈ দিব লাগে যে অভাৱ কি বস্তু সেই বস্তুটো সৰুৰ পৰা অনুভৱ কৰিলেহে তেওঁলোকে বুজি পাব পইচাৰ মূল্যটো আৰু মোবাইলটো আজিকালি মানে এটা ফেশ্বনো হৈছে এণ্ড্ৰইড মোবাইল ল'বই লাগিব আৰু মই এনেকুৱাও মাক দেউতাক পাইছোঁ যে ধাৰ ধুৰ কৰি হ'লেও নিজৰ ল'ৰা ছোৱালীক মোবাইল কিনি দিয়ে আৰু যিটো মানে কিনি দিবলৈ তেওঁলোকে বাধ্যও হয় কিছুমান যে ল'ৰা ছোৱালীয়ে মানে লাগে বুলি কয় গেম চাবৰ কাৰণে বা কাৰ্টুন চাবৰ কাৰণে কিন্তু মই ভাবোঁ যে সেই বস্তুটো যদি ভাল দিশত ইউজ কৰে ভাল হয় গতিকে বেয়া দিশত ইউজ কৰিলে ডেফিনেটলি বেয়া হ'বই আৰু আজিৰ যিটো ঘটনা মই গম পাইছোঁ বা অসমৰ ৰাইজে গম পাইছে সেইটো যাতে ভৱিষ্যতলৈ নহওক মই তাকে কামনা কৰিছোঁ আৰু যিটো আপুনি কৈছে যে শ্বুটিঙৰ মাজত ব্যস্ততাৰ মাজত হয় আমাৰো মোৰো আছে ফেচবুক হোৱাটছআপ আছে গতিকে আমি একচুৱেলি খুব কম ইউজ কৰোঁ যেতিয়া মই মাজতে অলপ সময় পাওঁ চাওঁ বহুত মেছেজ পেণ্ডিং হৈ থাকে কিছুমানে এনেকৈও কয় লাষ্টত যে বাইদেউ আপুনি মোৰ বহুত বিগ ফেন হয় আপোনাক ইমান মেছেজ কৰি আছোঁ আপুনি কিয় ৰিপ্লাই কৰা নাই কিন্তু মইহে ভাবোঁ যে মোৰ সঁচা কথা ক'বলৈ গ'লে মোৰ একদম মই কণ্টিনিউৱাছ এঘণ্টা মই মোবাইলটো চাই থাকিব নোৱাৰোঁ হয় মোৰ চকু বিষাব নহয় মোৰ মাথা বিষাব একচুৱেলি মোবাইলটো যিটো ৰেয়াৰ যিটো আমাৰ নেটৱৰ্কৰ যিটো ৰেয়াৰ বহুত স্বাস্থ্য ক্ষতি কৰে গতিকে সেই ক্ষেত্ৰত মই অকণমান আঁতৰিয়ে থাকোঁ আৰু সঁচা কথা ক'বলৈ গ'লে যিসকল এতিয়া মোবাইলৰ প্ৰতি বেছি আকৰ্ষিত হৈছে আৰু এতিয়া দেখিছোঁ বাচ্চাক আজিকালি মোবাইল নেদেখুৱালে ভাতেই নাখায় এনেকুৱা পৰ্যায়লৈকে আহিছে যিটো সময়ত আমি দেখাই পোৱা নাছিলোঁ মোবাইল মইতো আপোনাৰ কলেজ ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰ মানতহে মই চাগে মোবাইল ইউজ কৰিছোঁ যেতিয়া মই গুৱাহাটী গুচি আহিছিলোঁ মই লাইনত কাম কৰিবৰ কাৰণে যিহেতু মই মা দেউতাৰ পৰা আঁতৰত আছিলোঁ তেতিয়া খবৰ ল'বৰ কাৰণে প্ৰয়োজন আছিল তেতিয়া গতিকে প্ৰয়োজন নহ'লে মই ভাবোঁ মোবাইলটো ইউজ কৰিব নালাগে যিহেতু আজিকালি অভিভাৱক লগত থাকেই তেওঁলোকে গাইড কৰেই গতিকে আমাৰ ৰামনজন কলেজৰ অধ্যক্ষ তেখেতে কোৱাৰ দৰে যে 18 বছৰ তলতহে 18 বছৰ পাৰ হৈ যোৱাৰ পিছতহে মোবাইল দিব লাগে যিকোনো বস্তুৱে এটা মানে বয়সৰ সীমাৰ ভিতৰত যেনেকৈ ধৰক দাদাই কোৱাৰ দৰে চিপ্ছ সৰুৰ পৰা বন্ধ কৰিব লাগে চিপ্ছ চকলেট যিটো তেওঁলোকে শাসন দেখুৱাব লাগে সেই বস্তুটো যে মোবাইলটোৰ প্ৰতিও যাতে তেনেকৈ দেখাওক মই সেইটোৱে বিচাৰোঁ আৰু ভৱিষ্যতে যাতে এনেকুৱা ঘটনা নহওক তাকে বিচাৰোঁ নিশ্চয় মই আৰু যিহেতু এটা বাণিজ্যিক বিৰতি ল'ব লাগিব আৰু পিতৃ আমাৰ মাজত আছে যিগৰাকী কিশোৰ ইতিমধ্যে তেখেতে আত্মহননৰ দৰে এক চৰম পন্থা লৈছে তেখেত এই পৰিস্থিতিৰ মাজত কিয় আছে আমাৰ সৈতে আপোনালোকে জানেনে তেখেতে এটাই বিচাৰিছে যে এই ঘটনা শেষ ঘটনা হওক তেখেতে যি ধৰণৰ বেদনাৰ মাজত আজি দিন পাৰ কৰিবলগীয়া হৈছে তেখেতৰ মাতৃ আজি অসুস্থ তাৰ মাজত তেখেতে ক'লে যে মই অকণমান সময়ৰ কাৰণে হ'লেও আপোনালোকৰ সন্মুখলৈ যাম ৰাইজৰ সন্মুখলৈ যাম আৰু উদ্দেশ্য মাত্ৰ এটাই যাতে ভৱিষ্যতে কাৰো লগত এই ধৰণৰ পৰিস্থিতি নহওক আপুনি যিহেতু যাবগৈ লাগিব মই এটা বাণিজ্যিক বিৰতিও ল'ব লাগিব আপুনি শেষত কি ক'ব খুজিব শেষত মই এটা কথা ক'ম আপোনাৰ এণ্ড্ৰইড মানে দাদা যেনেকৈ ক'লে আপোনাৰ চকলেটৰ দৰে ছেইম আপোনাৰ মই এটা এক্সাম্পল দিওঁ মই মোৰ ল'ৰা ক্লাছ ওৱান যেতিয়া আছিলে তেতিয়া মই মোৰ ওচৰত চাইকেল বিচাৰিছিলে মই লাষ্ট ইয়াৰ মই চাইকেল দিছোঁ তাক মই কেতিয়াও ডিমাণ্ড ফুলফিল কৰা নাছিলোঁ আৰু মোবাইলৰ কথাটো আপোনালোকে অলপ জানি ল'ব মই একচুৱেলি আপোনাৰ মোবাইলটো তাক দিয়া নাছিলোঁ সেইটো ঘৰৰ পুৰণি এটা মোবাইল আছিলে লাষ্ট ডিচেম্বৰত আপোনাৰ এক্সকাৰ্চন এটা আছিলে তো মোৰ ৱাইফৰ যোনটো মোবাইল আছিলে মই তেখেতক মানে জাষ্ট কমিউনিকেশ্যনৰ কাৰণে দিছিলোঁ আৰু আপোনাৰ ফেব্ৰুৱাৰী লাষ্টত মই এটা নতুন মোবাইল লৈছোঁ মোৰ কাৰণে আৰু মোৰ যোনটো পুৰণি মোবাইলটো আছে মই আপোনাক মই মোৰ ৱাইফক দিলোঁ তো যোনটো স্পেয়াৰ আছিলে সেইটো তাক মানে এতিয়ালৈকে তাত পাবজি ইনষ্টল কৰা নাছিল নাই পাবজি নিশ্চয় লগৰ কোনোবাই ইনষ্টল কৰিছে পাবজি এপ্ৰিলত ইনষ্টল কৰা হ'ল এপ্ৰিলত মাত্ৰ লাষ্ট দেৰ মাহ লাষ্ট দুমাহৰ পৰা পাবজি তাৰ আগতে এবিলাক নিজে কৰিছিল নে কোনোবাই কৰিছিল নিজে কৰিছিল চাগে স্কুলৰ পৰা গম পাইছে কোনোবা তাৰ মানে লগৰ কোনোবা ফ্ৰেণ্ডৰ পৰা গম পাইছে এটো প্ৰায় হোৱাটো স্বাভাৱিক আৰু আপুনি দাদা যোনটো ক'লে আপোনাৰ দাদাৰ ল'ৰা ককায়েকৰ ওচৰত থাকে মোৰ ল'ৰা ছেইম আপোনাৰ মোৰ বাইদেউ জাগিৰত থাকে 4 বছৰ বয়সৰ পৰা তেখেতৰ ওচৰতে থাকে মানে 3 মাহ 4 মাহ এনেকুৱা আছে মোৰ ৱাইফ যায়
দশ দিনের কারণে থাকে, অকলে থাকে, তারপর আকো আহি যায়, এনেকা মানে আমার মানে মোর মানে প্যারেন্টসর প্যারেন্টর পর আপনার মরম তো পায়, আর মোর মানে তার পেহির পর রিলেটিভ পর পায়, রিলেটিভ পর পায়। সো আর মোর ফলর পর তো আপনার মানে পড়াশোনার কারণে ইমান প্রেসার নাছিলে, আর মানে কেতিয়া মানে তাক মানে গালিও পড়া নাই, মারা মানে মানে ইভেন টাচও করা নাই, আর মাতৃ কথা তো বেলেগ মানে গালি কেতিয়া পড়াই নাই। সেইদিনাখন আপনার মানে কি হল কেন কম, মানে মেসেজ এটা দিব বিচার যে মানে আগামী দিনত যাতে এনেকা বস্তু নহয়, আর অ্যান্ড্রয়েড মোবাইলটা আপনার অ্যাডাল্ট হওয়ার পিছতে দিব লাগে, আমি তো দিয়া নাই, দিও কিবা একটা ইনসিডেন্ট হয়ে গেল, তিন মাসের পর বা দুই মাসের পর তখন মোবাইল ইউজ করে আছে, আর এই পিরিয়ডেতে আমার মানে একটা ঘটনা একটা হয়ে গেল, দুর্ঘটনা। আর মেইন থিং হল আপনার লড়া ছালীর লগে আপনার প্যারেন্টসর একটা কাউন্সিলিং হওয়া দরকার, মানে টু হ্যান্ডেল দ্য আপনার চাইল্ড প্যারেন্টিং কেনে কই হবে, যেটু আমার দেখত নাই, খুব কম আমার দেখত নাই, যেটু আমার দেখত নাই, মানে মই একদম খোলাকে কইছে, খোলাকে কইছো, মই বহুত কিবা কই না জানো, বহুত কিবা কই না জানো, কিন্তু আপনি আপনি যেটু কথা কইছে যে কাউন্সেলিং এর কথাটো, আজি মই অলমোস্ট 30 বছৰ ধৰি পলে এটো কাম কৰি আছো, কিন্তু আমাৰ বহুত কম আমাৰ ইয়াত মানুহ আমাৰ ইয়াত আহিবলৈ দে, আমাৰ ইয়াত কাউন্সেলিং এৰ কাৰণে যোৱা মানে ইটস এ বিগ স্টিগমা, খালি আপোনাৰ মোৰ ঘৰত আহিছিল আপোনাৰ সাগৰিকা ভাগৱতী, ডক্টৰ বিহাৰ সাগৱতীৰ ৱাইফ হয়, আমি একেলগে মেৰাথন কৰো, আৰু হয় আপনার মানে সাইকেলিংও করো গম পাও, হয় আপনার তখেতে মোক মানে এডভাইস করলে যে আপনার সর লটুক হেৰি করো কাউন্সিলিং করা, মানে আজি চারি পাঁচ দিন মানে মোর ডাঙর লটুক যাওয়ার পিছর পর তার অল্প পরিবর্তন বেশি চঞ্চল হয়ে গেল, তারপর স্যারক আজি ফোন করল, বিভাগ স্যারক স্যার একটা নাম কালি মোক দেখাম, তো এইটা একটা নতুন এক্সপিরিয়েন্স এটা মোক, তো মোৰ হিচাপত মানে লৰা ছোৱালীৰ লগে লগে পেৰেণ্টছৰ এটা আপোনাৰ কাউন্সেলিং হোৱা দরকার। নিশ্চয় আপুনি খুব ডাঙৰ কথা কৈছে, আমি পৰামৰ্শ নিশ্চয় ক্ষেত্ৰত কৰিব লাগে, আৰু চিকিৎসকৰ কাষ চাপিব লাগে, মনোবিজ্ঞানী বা আৰু এণ্ড্ৰয়েড এণ্ড্ৰয়েড মোবাইলটো আপোনাৰ বন্ধ কৰাটো ডাঙৰ কথা নহয়, মানে ডে বাই ডে আপগ্ৰেড হৈ আছে, তো আমাকো আপগ্ৰেড হ'ব লাগিব, মই ফেচবুক ইউজ কৰোঁ, মই হোৱাটছআপ ইউজ কৰোঁ, বাট মই গেম কেতিয়াও নেখেলোঁ, মই ডিউৰিং মাই ৱৰ্কিং মই ফেচবুকো ইউজ কৰোঁ, কামো কৰি আছো, মই কেনেকৈ কৰি আছো, আৰু আজি মই যদি 70% মানে কপালৰ দুখ আছে মোৰ, 30% মই মোৰ ল'ৰাকো দুখ দিওঁ, আজি 15 ইয়াৰ্ছ হৈছে তোৰ, তই এইটো ষ্টেপ কিয় ল'বি, হি হেজ বিন চিলেক্টেড ফৰ ভাল এটা কেৰিয়াৰ হ'ল চেণ্ট্ৰেল, হি চিলেক্টেড ফৰ চেণ্ট্ৰেল, আপুনি অহা মাহত আপোনাৰ মণিপুৰ যোৱাৰ কথা আছিলে, তই যদি আহি পেলাই মই ক'ব পাৰা ঘৰত যে দেউতা মই চেণ্ট্ৰেলৰ পৰা চিলেকশ্যন পাইছোঁ, মোৰ 15,000 টকা লাগিব, আপুনি কেনেকৈ দিব, তো যদি ইমানখিনি যদি ম্যাচুরিটি আছে, তো এইটু সুইসাইড করার মানে মোটিভটো কি তোর ভিতর কেন আহে, তো এনেকা মোটিভ যাতে লড়া ছোলির ভিতর না হয় আমি গাইডেন্স দিব লাগিব, আর নিজেরও কাউন্সেলিং দরকার হলে করা হবে, খুব দরকার এখিনি সময়ত, আপনি কারণ এখিনি সময়ত খুব মই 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 আপনাক আপনাক আসলে হলাগ লৈছো মজুমদার ডাঙরিয়া, যে আপনি এই পরিবেশের মাজত আপনি ইমান স্পষ্ট কই কোনো কথা নুলুকুয়া কই আপনি সমাজখনের ভালোর কারণে কথাখিনি কইছে, 7 তারিখে ঘটনাটো হৈ গৈছে, আজি স্টুডিওত আহি এই কথাখিনি আপনি নিজেও ইচ্ছা প্রকাশ কৰিছে, মই সেই কারণে আপনার ধন্যবাদ জ্ঞাপন কৰিছো, আপনার সময়ের কারণে লগতে আপনার সাহসের কারণে এই দুইটা দিকতে আপনি ধন্যবাদের পাত্র, আপনি অহার কারণে আমি পুনর্বার ধন্যবাদ জানাই, যেহেতু আপনার বিদায় দিব লাগিব, আমি কিন্তু এই বিষয়টুক লৈ আমি আলোচনা কৰি যাম, আর ভবিষ্যৎ দিনত আপনিও আসলে এই ধরনের বিষয়ের ক্ষেত্রে আপনি যাতে সজাগতা অনার চেষ্টা হয়, মানে আজি আপনার তার জন্মর পর যা 7 তারিখ মানে যা 6 তারিখ লোক মানে আমি লড়াটুক যে মিসগাইড করছো এনেকা নয়, নিশ্চয় মিসগাইড করছো এনেকা নয়, মানে আকো ই যে ডিমান্ড করেছে এটু যে ফুলফিল করেছে এটাও নয়, খুব বাসি বাসি করেছে, বাসি বাসি করেছো চকলেটের কারণে ই রাস্তাত পড়ি যায় তথাপি মই চকলেট দিয়া নাছিলো, সাইকেল বিচারিছে আপনার আজির পর 10 বছর আগত ক্লাস ওয়ানত বিচারিছে, মানে সাইকেল দিছো লাস্ট টু লাস্ট ইয়ার 2017ত দিছো, ঠিক আছে, সো এনেকা নহয় তার পিছতো লড়াছিলাকে যে যদি মানে এনেকা করে হেতু কারণে কি জানি আমার আমার কিবা ধন্যবাদ জানাইছো আপনাক পুনৰবাৰ এইখিনি কথা স্পষ্টকৈ কোৱাৰ বাবে, আৰু পিতৃ মাতৃ অভিভাৱক সকলোৱে যাতে এই কথাখিনি এবাৰ গুৰুত্ব দি শুনে, তেখেতে যি ধৰণৰ আচলতে আজি এটা দুৰ্ঘটনাৰ বলি হ'ল, দুৰ্ঘটনা বুলি আমি কৈছোঁ, সেই ধৰণৰ যাতে কোনো পিতৃ মাতৃয়ে মুখামুখি হ'বলগীয়া নহয়, ফোনৰ ব্যৱহাৰ বা এণ্ড্ৰইডৰ আসক্তি কিশোৰ কিশোৰীৰ মাজত বা নতুন প্ৰজন্মৰ মাজত কি ধৰণে শিপাইছে সেয়া আলোচনা কৰি আছোঁ, আৰু তাৰ সমান্তৰালকৈ কেতবোৰ দুৰ্ঘটনা
যিবোৰ দুৰ্ঘটনা অপ্ৰত্যাশিত এইবোৰ ঘটনা ঘটি আছে আৰু আমি সকলোৱে বাকৰুদ্ধ হৈ চোৱাৰ বাহিৰে আৰু যেন উপায় নোহোৱা হৈছে। ব্লু হুৱেলৰ কথা আপোনালোকে শুনিছে ইয়াৰ পূৰ্বে কেনেধৰণে আত্মঘাতী হ'বলৈ উৎসাহ যোগাইছিল সেয়া আছিল ব্লু হুৱেল আৰু এতিয়া আহিছে পাবজি। কিন্তু পাবজি বহুতে কয় পাবজি এবিধ খেল খেলিব লাগে, ইয়াত কোনো ধৰণৰ দেশৰ প্ৰধানমন্ত্ৰীৰ মুখতো আমি শুনিছোঁ পাবজিৰ কথা। গতিকে পাবজি এনেধৰণৰ এটা পৰিস্থিতিৰ মাজলৈ নিয়া নাই যদিও আসক্তি কিন্তু যিকোনো বস্তুৰে অতি আসক্তিটো বেয়া। মই আমাৰ সৈতে আছে কটন ছাত্ৰ একতা সভাৰ সহকাৰী সম্পাদিকা মধুস্মিতা দাস, মই আপোনাৰ কাষলৈ আহিব খুজিছোঁ। দীৰ্ঘ সময় শুনিছে কথাখিনি, আপোনাৰ এই বিষয়টোৰ সন্দৰ্ভত আপুনি কি ক'ব খোজে? হয়, এণ্ড্ৰইড ফোন বা ছ'চিয়েল মিডিয়া যিটো টেকন'লজি আহিছে আমাৰ মাজত, সেইটো আচলতে আমাৰ নৱপ্ৰজন্মই নহয় গোটেই মানুহখিনিৰ ওপৰতে হিউমেন চাইক'লজি প্লাছ হিউমেন কালচাৰ এই দুয়োটাৰ ওপৰত আটাইতকৈ বেছি প্ৰভাৱ পেলাইছে। কাৰণ হিউমেন চাইক'লজিৰ ওপৰত প্ৰভাৱ পেলোৱাৰ বাবে আজি সেই ল'ৰাটো ছুচাইড কৰিবলগীয়া হ'ল আৰু এই যিটো ছুচাইডৰ ঘটনা সেইটো এটা আসক্তিৰ বাবে হৈছে। আৰু আমি জানিব পাৰোঁ যে 2017 চনতে মেণ্টেল হেল্থ কেয়াৰ এক্ট কৰা হৈছিলে, যাৰ অৰ্থ আছিলে যে দেশৰ পৰা ছুচাইডটো গুচাব লাগে। আৰু নৱপ্ৰজন্মৰ মাজত এটা সৰু শিশু, 15 বছৰীয়া শিশুৱে যদি ছুচাইড কৰিব পাৰে, তাৰ মেণ্টেল ষ্টেজটো কিমান দূৰলৈ মানে ভাবিছেহি, সেইটো এটা ভাবিবলগীয়া কথা। আৰু কেৱল এটা সাধাৰণ বস্তু পাবজি, মই যিহেতু নৱপ্ৰজন্মৰ প্ৰতিনিধি হৈ আহিছোঁ, মই ক'ব বিচাৰোঁ যে ইভেন এনেকুৱা হয় পৰীক্ষা হলৰ পৰা 2 ঘণ্টা লিখি পেলাই ওলাই আহে, কিয় ওলাই আহে? কাৰণ পাবজি খেলিব লাগে। গতিকে এনেকুৱা এটা আসক্তি আহি পৰিছে, ল'ৰা হওক বা ছোৱালী হওক সকলোৰে মাজত আহি পৰিছে আৰু তাৰ বাবেই এই আসক্তিটোৰ বাবেই এনেকুৱা ধৰণৰ ষ্টেপ ল'বলৈ মানে আহিছে, আগুৱাই আহিছে বুলি মই ভাবোঁ। আৰু এইটোৱে কেৱল নৱপ্ৰজন্মৰ ওপৰতে প্ৰভাৱ পেলোৱা নাই, আজি ল'ৰাটো গুচি গ'ল কিন্তু তাৰ পিছৰ যিটো তাৰ ভায়েকটো, সেই সৰু ল'ৰা এটা, তাৰ ওপৰত কি প্ৰভাৱ পৰিব? তাৰ ককায়েকে যদি ছুচাইড কৰিছে সি কি ভাবিব? তাৰ মেণ্টেল ষ্টেজটো কোন কিমান দূৰলৈ যাব পাৰে সেইটো এটা ভাবিবলগীয়া কথা। বা ওচৰৰ যিখিনি ছাৰাউণ্ডিং বেলেগ যিখিনি সৰু ল'ৰা ছোৱালী আছে সিহঁতৰ ওপৰতে খুব বেয়া প্ৰভাৱ পৰিব বুলি মই ভাবোঁ। মই আৰু কথা পাতিম আপোনাৰ সৈতে। মই দিগন্ত, এই আমি যিসমূহ এপ আমি এণ্ড্ৰইড মোবাইলত আমি ডাউনলোড কৰোঁ, ইয়াৰ ভিতৰত অতিকে বহুতেই ক'ব খোজে যে যিবোৰ ছিষ্টেমৰ মাজত, যিবোৰ এপৰ মাজত আজিৰ কিশোৰ কিশোৰীসকল সোমাব নালাগে বা অকণমানি শিশু এটি সোমাব নালাগে, তেনে এপসমূহ বহুতেই কয় যে আমি এই এপসমূহ আঁতৰাই ৰাখিছোঁ বা ইয়াত চাইল্ড লকৰ ব্যৱস্থা আছে, এই কথাখিনি কয়, বহুতেই কয়। কিন্তু প্ৰকৃতাৰ্থত কিন্তু আমি সেইটো দেখিবলৈ নাপাওঁ। আৰু পাছৱৰ্ড ক্ৰেক কৰিব জানে আজিৰ যিসমূহ আছে শিশু, সাংঘাতিক, এবাৰ পাছৱৰ্ড মনত ৰাখে। গতিকে এই ক্ষেত্ৰত আমি কি কৰিব পাৰোঁ প্ৰিভেণ্টিভ মেজাৰ হিচাপে? চাওক, এতিয়া টিনেজাৰখিনিৰ কাৰণে যদি ক'ব যাওঁ, মই এতিয়া বহুত ছফ্টৱেৰ পোৱা যায় আজিকালি প্লে ষ্ট'ৰত, এনেকৈ এটা আছে ভাল ছফ্টৱেৰ আপোনাৰ ফেমিলি কেয়াৰ বুলি, যদি এইটো আপুনি ইনষ্টল কৰিলে তাত খালি এবাৰ ইউজাৰ আইডি ক্ৰিয়েট কৰিলে আপুনি আপোনাৰটো যিটো ফেমিলি যিটো অপশ্যন আছে সেইটো ছিলেক্ট কৰিলে হ'ল, আৰু আপোনাৰ যিজন বাচ্চা আছে তাত তাৰে যদি চাইল্ডৰ যিটো অপশ্যন সেইটো এপ্লিকেশ্যনটো ছিলেক্ট কৰি কিনে লগ ইন আইডি ক্ৰিয়েট কৰা পিছত দুইটাত লগ ইন কৰিব, যেতিয়া এতিয়া এইটোত আপোনাৰ দুটা সুবিধা হয়, এইটোত আপুনি এইটো ট্ৰেক কৰিব পাৰিব আপোনাৰ চাইল্ডটো ক'ত আছে, ধৰক কেতিয়াবা স্কুলত গৈছে, এই স্কুল যাই পোৱা নাই বা কিবা, গোটেইখিনি ডিটেইলছ আপোনাৰ GPS লোকেশ্যন গোটেইখিনি আপুনি পাই যাব এইটো এপ ইউজ কৰিলে। প্লাছ সি কোনটো এপত কিমান সময় সি টাইম স্পেণ্ড কৰিছে গোটেই ডিটেইলছখিনি তাত পাই যাব। ধৰক সি গুগল ক্ৰোম ধৰক 2 ঘণ্টা চাৰ্ভিচ কৰিছে বা কোনটো গেম কিমান সময় খেলিছে, তো গোটেইখিনি বস্তু মনিটৰিং কৰিব পাৰিব তাৰ পৰা। তো ইয়াৰ ফলত এতিয়া ধৰক আপুনি কাকো বাধা কৰি দিব নোৱাৰে। ধৰক আজিকালি মেক্সিমাম কি হয়, মোবাইলৰ যদি পাছৱৰ্ড আপুনি লক কৰি থৈ দিয়ে, এতিয়া ইউটিউবত এনেকুৱা হৈছে আপুনি চালে হ'ল খালি হাউ টু ৰিছেট পাছৱৰ্ড, আপোনাৰ এতিয়া মেক্সিমাম মোবাইলত আপোনাৰ ভলিউম আপ বা পাৱাৰ বাটন প্ৰেছ কৰি কিনে ডাইৰেক্ট ৰিছেট কৰিবই পাৰে, মানে আপোনাৰ লকৰ কোনো ভেলুৱে নাই এতিয়া। তো তাৰ কাৰণে এতিয়া কি মনিটৰিং কৰাটোৱে বেষ্ট উপায়, কাৰণ ধৰক বাকী আপোনাৰ যিখিনি 18 বছৰৰ ওপৰৰ বয়সৰ সেইখিনিকতো আপোনাৰ ধৰক মেক্সিমামে কথা নুশুনিবও পাৰে বা সেই কৰিব, কিন্তু যিখিনি 18 বছৰৰ তলত যিখিনি বা আমাৰ 15 বছৰ 14 বছৰ 13 বছৰ, আজিকালি ধৰক 9-10 বছৰীয়া ল'ৰাও আপোনাৰ পাবজি খেলে, তো সেইখিনিক মনিটৰিং কৰাৰ কাৰণে ফামিকেয়াৰ বুলি ভাল হেৰি এটা ছফ্টৱেৰ আছে, ৱণ্ডাৰছেয়াৰে উলিয়াইছে। এইটো আপোনাৰ ট্ৰায়েল বেচিছত গোটেইখিনি ফিচাৰ্ছ নাপাব, কিন্তু প্লে ষ্ট'ৰত গোটেইখিনি দেখুৱাই দিয়া আছে, তাত কেনেকৈ ইউজ কৰিব লাগে গোটেইখিনি তাত দিয়া আছে, তো তাৰ পৰা ধুনীয়াকৈ কৰি ল'ব পাৰে। মানে যদি আপুনি ফ্ৰী ভাৰ্চনো লয়, নৰ্মেল যিখিনি আপোনাৰ আছে মনিটৰিং গোটেইখিনি কৰিব পাৰিব। নিশ্চয় এইখিনি নিশ্চয় আমাৰ অভিভাৱকসকলে অকণমান গুৰুত্ব দিব। আপোনালোকে অন্যান্য ফেমিলি কেয়াৰটোৰ কথা বহুতে তুমি অকণ স্পষ্টকৈ আকৌ এবাৰ কৈ দিবা, আমি এপ বহুত
আমি জানো আপুনিও নিশ্চয় এপৰ এপসমূহৰ বিষয়ে জানে যে আজিকালি আপুনি মোবাইলতে চিনেমা চোৱাৰ পৰা আদি কৰি গান শুনাৰ পৰা আদি কৰি তাৰ কাৰণে বেলেগ এক্সাৰচাইজ বা ব্যায়াম কৰিবৰ কাৰণে আপোনাৰ বেলেগ ধৰণৰ আপোনাৰ ইয়াত এপ থাকিব, সকলোৰে এপ আছে। কিন্তু আমি এতিয়া গম পাইছোঁ, খুব অতি শেহতীয়াকৈ গম পাইছোঁ, আমি বহুতেই বোধহয় জানে নেটফ্লিক্স এটা এপ যিটোত আমি চিনেমা ইত্যাদি ৱেব ছিৰিজ ইত্যাদি চাব পাৰোঁ। নেটফ্লিক্স আছে, অন্যান্য বহু এপ এনেধৰণৰ আছে, এমেজন আছে। কিন্তু ইয়াৰ মাজত এটা নতুন টাৰ্ম আমি শুনিছোঁ আৰু সেইটো হৈছে চিকিৎসা বিজ্ঞানীসকলে বা চিকিৎসকসকলে ব্যৱহাৰ কৰা নেটফ্লিক্স ডিছঅৰ্ডাৰ। এইটো কি আচলতে, এইটো কি হৈছিলে? এইটো মানে নিমহান্স, যিটো নেশ্যনেল ইনষ্টিটিউট অফ মেণ্টেল হেলথ এণ্ড নিউৰ ছায়েন্সেছ বেংগালোৰ, তেওঁলোকে মানে খুব ফ্ৰিকুৱেণ্টলি মানে কিছুমান ৰোগী পাইছিলে এই আপোনাৰ এডলেচেন্স মানে 15-16 ইয়াৰ্ছৰ পৰা 23 ইয়াৰ্ছ মানলৈকে, সেইখিনি বয়সৰ ল'ৰা ছোৱালী মানে সাংঘাতিক ফ্ৰিকুৱেণ্টলি তেওঁলোকৰ এডমিশ্যন হৈছিলে তেওঁলোকৰ ইনষ্টিটিউটত, মানে শ্লিপ ডিষ্টাৰ্বেঞ্চ, শ্লিপ ডিষ্টাৰ্বেঞ্চ লগে লগে বিহেভিয়াৰ প্ৰব্লেম, ইমান কমন প্ৰব্লেম পাই গ'ল। তাৰপিছত তেওঁলোকে এটা সমীক্ষা কৰিলে, টোপনি নাহে আৰু ক্লাছ নকৰে, এবচেণ্ট স্কুলৰ পৰা কলেজৰ পৰা এবচেণ্ট হৈ থাকে, তাৰপিছত টোপনিটো নাহে, ইনচমিনিয়া, লাষ্টত গৈ পেলাই আপোনাৰ ইনচমিনিয়া হ'ল। তাৰপিছত খুব সেইটো ইনচমিনিয়া হ'লেতো আপোনাৰ এটা ডাঙৰ এটা প্ৰব্লেম হৈ যায় ন, চাইকলজিকেলি বহুত ডাঙৰ প্ৰব্লেম হৈ যায়। তাৰপিছত তেওঁলোকে কি কৰিলে, তেওঁলোকে এটা সমীক্ষা কৰি তেওঁলোকে গম পালে যিমানখিনি তেওঁলোকে মানে ডাটা কালেক্ট কৰিছিলে, যিমানখিনি পেচেণ্ট তেওঁলোকৰ আণ্ডাৰত ভৰ্তি হৈছিলে তেওঁলোকৰ হেৰিয়াত, তেওঁলোকে দেখিলে গোটেইবিলাকে অনবৰত নেটফ্লিক্সে চাই থাকে, গতিকে বেলেগ একো প্ৰব্লেম নাছিলে। ত' তেওঁলোকে সেই টাৰ্মটো তেতিয়া ক'লে, অ' এইটো দেখোন, তেতিয়াহ'লে দেখোন আমি দেখোন নেটফ্লিক্স ডিজৰ্ডাৰ বুলি দিবলৈ পাৰোঁ। কাৰণ যেনেকৈ আপোনাৰ আজিকালি আপোনাৰ WHOয়ে মানে গেমিং ডিজৰ্ডাৰ বুলি দিছিলে, এটা গেমিং ডিজৰ্ডাৰ, এইটো আপোনাৰ আছেই WHO 2018ত দিছিলে। তাৰপিছত কিন্তু পাবজি হওক বা এনেকুৱা গেমবিলাক, গেমিং ডিজৰ্ডাৰ তাৰমানে এডিকশ্যন, যিকোনো এডিকশ্যন। কিন্তু এই বস্তুটো যেতিয়া অলপ মোৰ তেতিয়া বহুত অলপ ইণ্টাৰেষ্ট লাগি মই তেতিয়া পঢ়িলোঁ কথাখিনি যে নেটফ্লিক্স ডিজৰ্ডাৰটো কি বস্তু হয়। আৰু মই তেতিয়াও নেটফ্লিক্সৰ বিষয়ে মই বিশেষ নাজানিছিলোঁ, তাৰমানে তেতিয়া মই এজন মোৰ বন্ধু কলিগক সুধিছিলোঁ যে নেটফ্লিক্স বস্তুটো কি। তেতিয়া মই দেখিছোঁ যে আহি থাকে নেটফ্লিক্সটো, তেতিয়া ক'লে নেটফ্লিক্সৰ বিষয়েটো, তেতিয়া তেখেতে মোক ভালকৈ বুজাই ক'লে। তেতিয়া মই ক'লোঁ নেটফ্লিক্সটো তাৰমানে সেইকাৰণে যে 24/7 আপোনাৰ চিনেমা চাব পাৰে, চিৰিয়েল চাব পাৰে, গতিকে তেওঁলোকৰ সেইখিনি এটা কণ্টিনিউৱাছলি প্ৰচেছত চাই থাকে ন, গতিকে আজি চালে, কালি চালে, পৰি চালে, ৰাতি দিনৰ কোনো হিচাপ নাথাকে। চ' আল্টিমেটলি তেওঁলোকে সেই ডিজৰ্ডাৰ মানে সেই প্ৰব্লেমবিলাকৰ, চাইকলজিকেল প্ৰব্লেমবিলাকৰ সন্মুখীন হৈ হোৱাৰ কাৰণে তেওঁলোকে এইটো নেটফ্লিক্স ডিজৰ্ডাৰ। নেটফ্লিক্সৰ লগত কিন্তু জড়িত ৰাজীৱ দা আৰু এটা বস্তু আছে মানে বাইদেউ, হেৰি মই যিমান দূৰ জানো, পঢ়া শুনা কৰিছিলোঁ আগৰ আপোনালোকৰ লগতো কথা পাতিছিলোঁ যে নেটফ্লিক্সত কিছুমান ছিৰিজ আছে, আজি অলপ দিনৰ পৰা কিছুমান ছিৰিজ সিক্সবিলাক হৈছে কি, আপোনাৰ ডাইৰেক্ট পৰ্নগ্ৰাফিও নহয় কিন্তু ৰিলেটেড টু পৰ্নগ্ৰাফি। আপোনাৰ লাষ্ট ছিৰিজ বুলি পেলাই এটা ছিৰিজ উলিয়াইছিল, এই ছিৰিজবিলাক যে পাব্লিছ কৰে ইয়াৰ অন্তৰত কিন্তু এটা সাংঘাতিক ব্যৱসায় জড়িত হৈ থাকে। ব্যৱসায়টো মানে কেনেকুৱা, আপোনাৰ মই যিমানখিনি জানো বা শুনিছোঁ বা পঢ়িছোঁ যে আপোনাৰ ছেক্স টয়জৰ মাৰ্কেটটো আমাৰ ইণ্ডিয়াত একেবাৰে নাই, কিন্তু নেটফ্লিক্সৰ লাষ্ট ছিৰিজটো এনেকুৱাকৈ মানে আপোনাৰ সুমুৱাই দিছে তাত। সেই ছিৰিজটো সুমুৱাই দিয়াৰ প্ৰায় 6-7 মাহ এবছৰৰ পিছত ইণ্ডিয়াৰ ছেক্স টয়জৰ মাৰ্কেটটো প্ৰায় 2,000 কোটি টকামান বাঢ়ি গৈছে। আপোনাৰ মই গুৱাহাটীৰ তথ্যটো নাজানো, মই জানিছিলোঁ, পাহৰি গ'লোঁ, গুৱাহাটীটো এটা ভয়ংকৰ তথ্য। আমাজন চাবজনে উইদাউট হেভিং এনি আপোনাৰ এড্ৰেছ ডাইৰেক্টলি আপোনাৰ চেণ্টাৰ কালেকশ্যন কৰি আপুনি ছেক্স টয়জ অৰ্ডাৰ দিব পাৰে। এইবিলাকৰ যিটো প্ৰৱণতা, এই কামবিলাক যিবিলাক কৰি আছে, এইবিলাকত কিন্তু এটা সাংঘাতিক মাল্টিনেশ্যনেল কোম্পানীবিলাকৰ কিছুমান কিন্তু মানুহ জড়িত হৈ আছে। নিশ্চয় আপোনালোকে সমাজখনক একদম স্খলিত কৰিছে, স্খলিত আৰু একদম ব্যৱসায়টোৰ নামত একদম বৰবাদ কৰি পেলাইছে এটা জেনেৰেশ্যন, স্খলিত কৰিছে। আপোনালোকে সন্তানে যেতিয়াই ড্ৰাগছ আসক্তি কবলত পৰে তেতিয়া আপোনালোক যথেষ্ট উদ্বিগ্ন হয়, আপোনালোক চিন্তাত টোপনি নোহোৱা হয়। যেতিয়াই অপৰাধ সংক্ৰান্তীয় বিষয়ৰ সৈতে আপোনালোকৰ সন্তান জড়িত হোৱাৰ কিবা খবৰ আপোনালোকে লাভ কৰে, আপোনালোকৰ সেই সময়তো চিন্তাত টোপনি নোহোৱা হয়। কিন্তু মোবাইলৰ মাত্ৰাধিক যিটো আসক্তি আৰু এই যিসমূহ গেম, তাৰ লগতে কিছুমান এপ যিসমূহৰ ব্যৱহাৰে আপোনালোকৰ টোপনি হৰিব পাৰে, আপোনালোকক বিপদত পেলাব পাৰে, সেই বিষয়সমূহৰ প্ৰতি যেন আপোনালোক বহু ক্ষেত্ৰত উদাসীন, সেই কথাখিনি কিন্তু ক্ৰমাৎ পৰিস্ফুট হ'বলৈ ধৰিছে। অপ্ৰিয় যদিও এই কথাই আজি সত্য, বহু অভিভাৱক সচেতন কিন্তু গৰিষ্ঠ সংখ্যকে এই ক্ষেত্ৰত সচেতন নহয়। সি মোবাইল লৈছে, পাৰিব, চলাব জানে, নিজৰ ভাল বেয়া কি জানে, এনেধৰণৰ কথা কিছুমানকৈ বহুতেই দায় খৰা কেতবোৰ মন্তব্য কৰে। মোবাইল প্ৰয়োজন আছে আমাৰ, কিন্তু ইয়াৰ পৰা কিছু ক্ষেত্ৰত পৰিত্ৰাণ পোৱাৰো আমি ব্যৱস্থা কৰিব লাগিব। এই সন্দৰ্ভতো আমি আলোচনা কৰিম, লগতে কি কি ছফ্টৱেৰে আপোনাক
পর্যবেক্ষণ আর পর্যবেক্ষণত আমি চর্চা করে আছো যে কিশোর অবস্থাতে হোক বা শিশু অবস্থাতে হোক আমার সন্তানক আমি অ্যান্ড্রয়েড ফোন আমি তেওঁর হাতত তুলি দিম নে বা যদি দিম কেতিয়া দিম আর কোন বয়সত দিম এই ধরনের কথা কিছুমানো চর্চা হয়ে আছে আর এক সময়তে ইয়ার আসলে লাভালাভ সন্দর্ভতো আমি কিছু আলোচনা করে আছো এক সময়তে মই পুনপটিয়াকৈ যাব বিচাৰিছো এবার নগাঁও দিলীপ বৰা ডাঙৰী আমার সঙ্গে সংযুক্ত হয়ে আছে মই পুনৰ আপনার কাষলৈ আহিব খুজিছো এই বিষয়টো সন্দৰ্ভত বিভিন্নজনের পরামর্শ সুকিয়া বহুতে কব খোঁজে যে আজির তারিখত অ্যান্ড্রয়েড একটা অপরিহার্য অঙ্গ কারণ প্রযুক্তিগত দিকটো যিমানেই বিকাশ হয়ে গৈ আছে আমার যিসকল ছাত্র ছাত্রী তেওঁলোকে ইয়ারপৰা কিছুমান শৈক্ষিক বিষয়ত জানিব পৰা এপও ইয়াত থাকে গতিকে তেওঁলোক ইয়ারপৰা লাভান্বিত হওয়ারও সম্ভাবনা নথকা নহয় গতিকে এই দিকটো আমি কিমান গুরুত্ব দিম আপুনি কৈছে যে অধ্যয়ন কিতাপৰ মাজতে বহু কথা থাকে কিন্তু তার সমান্তরালকৈ একাংশ অভিভাবকেও কিন্তু এই ক্ষেত্রত পৃষ্ঠপোষকতা করা দেখা যায় যে হয় এপ আছে এপরপরাও কিছুমান কথা তোমালকে জানিবলৈ চেষ্টা করা কিন্তু তার লগত হিতে বিপরীত কিছুমান ঘটনাও ঘটি আছে সেই দিকটোত আপুনি অকণমান যদি আৰু কব খোঁজে নিশ্চয় মই আপোনাক কবলৈ অনুরোধ জানাম হয় চাওক এতিয়া যে মই কৈছোঁ যে কিতাপত বহুত বস্তু আছে পাবলৈ বহুত আছে বহুত বহুত কিতাপ আছে এতিয়া মই দুটা উদাহরণ দিম যে অ্যান্ড্রয়েড মোবাইল যদি নহলে নহয় তেতিয়া 2017 চনত জেই মেইনছৰ যিটো পৰীক্ষা হৈছিলে অল ইণ্ডিয়াত এটা ল'ৰাই 360 ভিতৰত 360 পাইছিলে মানে 100% পাইছিলে সি কিন্তু দুবছৰ মোবাইল হাতেৰে চোৱা না আকৌ এইবাৰ যিটো নীটৰ যিজন ছাত্ৰই 720ৰ ভিতৰত 701 পালে অৰ্থাৎ প্ৰথম স্থানৰ অধিকাৰ কৰিলে তেওঁ দুবছৰ মোবাইল চোৱা না তো মোবাইল যদি নহলে বস্তুবোৰ শিকিব নোৱাৰে তেতিয়া তেওঁ অল ইণ্ডিয়াৰ ভিতৰত প্ৰথম স্থানত আহিব নোৱাৰিলেহেঁতেন আকৌ ঠিক তেনেকৈ আমার মহাবিদ্যালয় স্থাপন হওয়ার সময়ের এতিয়ালৈকে অ্যান্ড্রয়েড দিয়া না কিন্তু ছাত্র ছাত্রী সকলে তো ফলাফল উন্নতই করে আছে কারণ কিয় মোবাইলে মানে কি হয় মোবাইলত বহুত আগলে নিব পারে কারণ তাত বস্তু বিষয়বস্তু যথেষ্ট আছে কিন্তু সেই সৰু সৰু বস্তু সেটা চকুরে চাই থাকিব লাহে লাহে চাই থাকিব বহুত সময় নষ্ট হয় তার বিনিময়ত কিতাপত বহুত বেশি পড়িব পারে সেটো মোৰ বিশ্বাস মানে আৰু সেটো বাস্তবসন্মত হৈছে গতিকে মই ভাবো আৰু এই ক্ষেত্ৰত অভিভাৱক অভিভাৱিকাৰ দুখ আছে কিছু যে মাক দেউতাকে মানে অতি মাত্ৰা মৰম কৰে এই যে অভাৱ বোলা বস্তু দিয়ে সিহঁতক শিক্ষা দিয়া নাই আমি সৰুতে কাঠ পেঞ্চিল এডাল লিখি যেতিয়া শেষ হ'ব হয় তেতিয়া আমি চুঙা এটা বিচাৰি ফুৰোঁ যে সেই শেষ হোৱা বস্তুটো আমি লিখোঁ গতিকে এতিয়া কিন্তু এডাল কাঠ পেঞ্চিল লাগিলে আমি এক পেকেট কাঠ পেঞ্চিল দি দিওঁ এই যিটো সৰুৰ পৰা পোৱাৰ যিটো প্ৰৱণতা বাঢ়ি গৈছে বাঢ়ি যোৱাৰ কাৰণে সিহঁতে এতিয়া 1,00,000 টকা এখন মাইক হাজাৰ হাজাৰ টকা এটা মোবাইল বিচাৰিবৰ কাৰণে কুণ্ঠাবোধ নকৰে মই অভিভাৱকসকলক কাতৰে অনুৰোধ কৰিছোঁ যে আপোনালোকে আপোনালোকৰ সন্তানৰ হাতৰ পৰা অন্তত 18 বছৰ বয়সলৈ এই এণ্ড্ৰয়েডবোৰ আঁতৰাই দিয়ক আৰু মই চৰকাৰৰ পৰা এটা অনুৰোধ কৰিব খোজোঁ চৰকাৰে যে এই লেপটপ দিয়ে এই মেট্ৰিকৰ পাছ কৰি দিয়াতকৈ এই হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পাছত এই লেপটপ দিয়ক কিয় যে এই ইয়াৰ পাছত যেতিয়া ইঞ্জিনিয়াৰিঙত যাব মেডিকেলত যাব বা IAS কৰিবলৈ চেষ্টা কৰিব সেইখিনিৰ ক্ষেত্ৰত বেছি প্ৰয়োগ হ'ব কিন্তু এই মেট্ৰিকত দিয়াৰ পাছত এই বহুত ছাত্ৰ ছাত্ৰীয়ে অপব্যৱহাৰ কৰে যাৰ কাৰণে আমাৰ যিটো সম্পত্তিটো মানে লাহে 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 যেন নষ্টহে হৈছে এইটো মোৰ অনুভৱ দেই মোৰ চৰকাৰলৈ অনুৰোধ আপোনালোকৰ চেনেলত যোগ কৰি মই ধন্যবাদ জনাইছো এই ক্ষেত্ৰত আপোনালোকেও যদি ব্যৱস্থা আগবঢ়াব পাৰে তেতিয়া ছাত্ৰ ছাত্ৰীসকল বাচিব নিশ্চয় খুব গুৰুত্বপূৰ্ণ কথা কৈছে আপুনি আৰু আপোনাৰ ব্যস্ততা ভৰা সময়ৰ মাজৰ পৰা এইখিনি সময় আমাক দিয়াৰ বাবে মই আপোনাক পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ দিলীপ বৰা ডাঙৰীয়া মই ষ্টুডিঅ'ৰ মজিয়ালৈ পুনৰ আহিব খুজিছোঁ মই আহিব খুজিছোঁ এই মুহূৰ্তত মধুস্মিতা যিহেতু তোমালোকো ছাত্ৰী আজিও অধ্যয়ন কৰি আছা গতিকে
মোবাইলৰ পৰিৱৰ্তে যেতিয়া তোমালোকে কিতাপ এখন চোৱা, নিশ্চয় কিছুমান ক্ষেত্ৰত মোবাইলত গুগল বা ইত্যাদি মোবাইল হওক বা লেপটপ হওক অপৰিহাৰ্য, এতিয়াৰ পৰ্যায়টো অপৰিহাৰ্য বাৰু বহু ক্ষেত্ৰত, কিন্তু সেই পৰ্যায় তোমালোকেও পাৰ কৰিছা এনেধৰণে? তোমালোকেও সেই সময়ত নিজে যেতিয়া হায়াৰ ছেকেণ্ডেৰীত আছিলা, মেট্ৰিক পাছ কৰাৰ পিছত সেই সময়ত মোবাইলৰ ব্যৱহাৰ তোমালোকে কৰিছা? হয়, যেতিয়া মই HSLC দিছিলোঁ বা HS দিছিলোঁ সেইটো টাইমলৈ মোৰ হাতত ফোন নাছিলে। মই যেতিয়া কটনলৈ আহিলোঁ তেতিয়াহে মই ফোন লৈছোঁ, আৰু এই ক্ষেত্ৰত মোৰ ফেমিলি মেম্বাৰ, মা দেউতা, দাদা সকলোৱে ব্যৱস্থা দিছিলে যাতে মই মোবাইল ফোন কোনোপধ্যে ইউজ নকৰোঁ, কাৰণ সেই পৰ্যায়টো যিটো এডলেচেন্ট পৰ্যায় বুলি কয় সেইটো আমাৰ বাবে খুব এটা ইম্পৰ্টেণ্ট পৰ্যায় হয়। সেই সময়ত যদি আমি কিতাপৰ বাহিৰে যদি মানে যিটো নতুন বস্তু দেখা পাওঁ, আমি সেই নতুন বস্তুৰ প্ৰতি আসক্তি জন্মে আমাৰ। গতিকে যেতিয়া কিতাপখিনি আমাৰ লগত থাকে তেতিয়া কিতাপৰ প্ৰতি আমাৰ আসক্তি বেছিকৈ জন্মিব, যদি ফোনটো আমাৰ লগত থাকে ফোনৰ প্ৰতি আমাৰ আসক্তি বেছিকৈ জন্মিব। গতিকে সেইবাবে মই বিচাৰোঁ যে HSLC হওক বা HS হওক, এই যিটো পৰ্যায় 18 বছৰলৈ, এটলিষ্ট 18 বছৰলৈ ল'ৰা ছোৱালীখিনি কিতাপৰ দ্বাৰাই নিজৰ জ্ঞানটো বৃদ্ধি কৰে ক্ষেত্ৰত গুৰুত্ব দিয়ে। কাৰণ এতিয়া যিমান পাৰি বেছি কিতাপ, হয় যিমান পাৰি বেছি কিতাপ পঢ়িব লাগে, আৰু আচলতে চকু দি চোৱাতকৈ যেতিয়া আমি পঢ়িম, উচ্চাৰণ কৰি কৰি পঢ়োঁ, তেতিয়া আমাৰ মানে স্মৃতিশক্তিটো বেছি কাম কৰে বুলি কয় মনোবিজ্ঞানীসকলে কয়। গতিকে যেতিয়া কিতাপখন পঢ়োঁ, আমি চকু দি চাওঁ আৰু উচ্চাৰণ কৰি কৰি পঢ়োঁ, তেতিয়া আমাৰ বিদ্যাশক্তি বা জ্ঞান শক্তি বেছিকৈ বাঢ়ে। গতিকে মই যিখিনি এইবাৰ নতুনকৈ HSLC দিব বা HS দিব সকলোকে কওঁ যে ফোন ইউজ কৰাতকৈ, ফোনৰ পৰা ইনফৰমেশ্যন লোৱাতকৈ, কেতিয়াবা লোৱাটো বেলেগ কথা, ব্যতিক্ৰম সেইটো, কিন্তু আচলতে পিতৃ মাতৃয়েও গাইড কৰিব পাৰে, কাৰণ এইটো অদ্ভুত এটা বিষয় নহয়, এইটো শিক্ষাৰ সৈতে তেতিয়া বোলে অকণমান গুগলত চাৰ্চ কৰি চাওঁ, সেইটো বেলেগ কথা, পৃথিৱীৰ বিভিন্ন কথা কেতিয়াবা জানিবও মন যায়, কিন্তু সেই বস্তুটো ভাল কামত ইউজ কৰিলে ভাল লাগে। আৰু এণ্ড্ৰইড মোবাইলটো হোৱাৰ পৰা আজিকালি কি হৈছে, মানুহবিলাক বেছিকৈ এলেহুৱা হৈছে, চব বস্তু তৎক্ষণাত ছেকেণ্ডতে পাই যায় ন, কিতাপ এখন ডিক্সনেৰী এখন মেলিবলৈ কোনো মই নিজে ব্যক্তিগতভাৱে পাইছোঁ, মই স্পষ্টকৈ কৈছোঁ যে বহু মানুহ এনেধৰণৰ পাইছোঁ যে অফলা কফলা, তাৰমানে গুগলত মানে ইয়াৰ অ মানে আমি চৰাইৰ পিছত কি লিখিম বা এই ধৰণৰ কথা, অদ্ভুত কথা, মানে ক খ গ ঘৰ পিছত কি হ'ব, মূৰ্ধন্যত কোনটো শাৰীত আহিব, দন্ত্যত কোনটো শাৰীত আহিব, এইটো গুগল ইমেজ চাই মানে উত্তৰ দিয়া মই নিজে দেখিছোঁ। মই এনেকুৱাও পাইছোঁ, মই এনেকুৱাও ল'ৰা পাইছোঁ যোনে কলেজলৈ নাযায়, স্কুললৈ নাযায়, মোৰ ওচৰলৈ লৈ আহে, স্কুল ৰিফিউজেল হয়, কলেজ ৰিফিউজেল হয়, কিয় নাযায়, যে গোটেইবোৰ বস্তুটো ইউটিউবতে পাই যাওঁ, মই কেতিয়াও নাজানিছিলোঁ ইউটিউবত পাই বুলি, মই নিজে খুলি পেলাই চাইছো, হয়তো সব সাবজেক্টে পাই, ব্ৰহ্মাণ্ডখন সোমাই আছে, আৰু ইজি হৈ গৈছে, উবেৰ ইট ওলাইছে, চুইগি ওলাইছে, অভিভাৱক অভিভাৱক সকলোতো মোবাইলতে অনলাইন অৰ্ডাৰ দি ঘৰতে বহি খায়, এনেকুৱা এটা প্ৰভাৱ পেলাইছে, স্ক্ৰীনশ্বটটো মাৰাৰ লগে লগে মানুহে মানে ছাত্ৰ ছাত্ৰী ভাবে স্ক্ৰীনশ্বট মাৰিছে, ফোনটোহে পৰিছে, ব্ৰেইনটো কিন্তু পঢ়া নাই, স্ক্ৰীনশ্বটটো মাৰি পেলাই ভাবে যে পঢ়া হৈ গ'ল, গতিকে কমপ্লিট থৈ দিছে, এটা পিছত পঢ়িলো, নিশ্চয়, গতিকে কি পৰ্যায়লৈ আমি গৈ আছো, ইমান যান্ত্ৰিক আমি হবলৈ চেষ্টা কৰি আছো নে দৰাচলতে কি, আমি উত্তৰণ বিচাৰিছো নে নিজৰ মগজুৰ বিকাশ বিচাৰিছো নে আচলতে আমি পৰনিৰ্ভৰশীল বা মোবাইল নিৰ্ভৰশীল হ'ব খুজিছোঁ? এতিয়া পৰনিৰ্ভৰশীল শব্দটো নোহোৱা হ'ব, মোবাইল নিৰ্ভৰশীল বুলি কিছুমান কথা আহিব, এই সন্দৰ্ভত আৰু কিছু আলোচনা আমি আগবঢ়াই নিম, কিন্তু তাৰ পূৰ্বে আৰু এটা চমু বাণিজ্যিক বিৰতি লৈ লৈছোঁ।